পষ্ট ক'ভিডত প্ৰায় ক্ষেত্ৰত দেখা যায় যে আমাৰ মানুহবিলাক জেনেৰেলি খুব দুৰ্বল হৈ পৰে গতিকে দুৰ্বল হৈ যোৱাৰ লগে লগে তেখেতসকলে খাদ্য খাদ্যৰ খাদ্য বস্তুৰ ওপৰত খুব গুৰুত্ব দিব লাগে বিশেষকৈ হাই প্ৰটিন ডায়েট ভিটামিন চি সমৃদ্ধ বস্তুবিলাক বেছিকৈ খাব লাগে আৰু ভিটামিন চি সমৃদ্ধ বস্তু আমাৰ চাৰিওফালেই আছে নেমু টেঙা নেমু টেঙাত যথেষ্ট পৰিমাণে ভিটামিন চি আছে আমাৰ সচৰাচৰ পোৱা আমলখিত যথেষ্ট পৰিমাণে ভিটামিন চি আছে এইবোৰ আমি খাব লাগে তাৰোপৰিও সেউজীয়া শাক পাচলি হাই প্ৰটিন বুলিবলৈ আমাৰ যিবিলাক আমি পাওঁ কুকুৰা চৰাই বা আপোনাৰ কণী চয়াবিন এই ধৰণৰ বস্তুবিলাক খালে আমি যথেষ্ট পৰিমাণে প্ৰটিন পাওঁ গতিকে এইখিনি যদি খাদ্যভ্যাসৰ ওপৰত আমি গুৰুত্ব নিদিওঁ তেতিয়াহ'লে পষ্ট ক'ভিডৰ যিবিলাক কমপ্লিকেশ্যন এইবিলাক বেছিকৈ হয় আৰু প'ষ্ট ক'ভিডত জেনেৰেলি আমাৰ উশাহ নিশাহৰ কষ্ট কিছুমান হয় হ'বও পাৰে তেতিয়া আমাৰ ভয় খাব নালাগে আমি ওচৰত থকা যিজন ডক্টৰ থাকিব লাগিলে ডিছপেঞ্চেৰী হওক তেখেতসকলৰ লগত আমি সঘনে সম্পৰ্ক কৰিব লাগে যদি কিবা অসুবিধা হয় তেখেতসকলৰ পৰামৰ্শ ল'ব লাগে পৰামৰ্শ মতে যদি আমি আগবাঢ়োঁ গতিকে আমি পষ্ট ক'ভিডৰ কমপ্লিকেশ্যনখিনি আমি যথেষ্ট পৰিমাণে আঁতৰি চলিব পাৰিম গতিকে এইখিনিতে মই মোৰ ফালৰ পৰা মই অনুৰোধ জনাম যে আমাৰ প ক'ভিড লৈ পেলাই আমি যাতে ভয় নকৰোঁ বা ক'ভিড হৈ যোৱাৰ পিছত মানুহখিনি যাতে সামাজিকভাৱে ষ্টিগমেটাইজড নহয় কাৰণ দেখা যায় গাঁৱলৈ ক'ভিড হৈ যোৱাৰ পিছত মানুহখিনিক অলপ আঁতৰি আঁতৰি চলা দেখা যায় গতিকে মানুহখিনিক যাতে আইচলেট নকৰে মানসিকভাৱে তেখেতসকলক যাতে ছাপৰ্ট কৰে তেতিয়াহ'লে তেখেতসকলে মানসিকভাৱে যথেষ্ট পৰিমাণে ভাল ভাল হৈ থাকিব আৰু লগতে খাদভ্যাসখিনি যদি ৰোগীসকলেও অতি ধুনীয়াকৈ যদি ব্যৱহাৰ কৰে তেতিয়াহ'লে তেখেতসকলে অতি কম দিনত সুস্থ হৈ পৰে